ছাত্র ছাত্রী অকল আজি মই ইয়াত তোমালোকক শিকাবলৈ লৈছো যে আমাৰ প্ৰথম যেটো পাঠ আছিল বর্ণ পরিচয় বুলি নবমানৰ আৰু সেই পাঠটোৰ যিখিনি অনুশীলনী আছে সেইখিনি মই কৈ দিবলৈ লৈছো কাৰণ আগতে মই প্ৰথম পাঠত বর্ণবিলাকৰ বিষয়ে ডিটেইলস কৈছিলোঁ গতিকে তোমালোকে এতিয়া যিখিনি অনুশীলনী আছে এইখিনি মই একবাৰ চাব বিচাৰিছোঁ আৰু যদিহে আমাৰ শিক্ষা ঘৰটো এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তোমালোকে ছাবস্ক্রাইব কৰি ল'বা বহুতে কয় যে চেনেলৰ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন নাপায় কিন্তু তোমালোকে ছাবস্ক্রাইব কৰিলে এই বেল আইকনটো যিটো অল অপশ্যনটোত ক্লিক কৰিব লাগিব তেতিয়াহে আমাৰ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাবা গতিকে আমি অনুশীলনী যি আছে অনুশীলনী চাওঁ প্ৰথম কুৱেশ্যনটো আছে স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণসমূহ কণ্ঠস্থ কৰা অৰ্থাৎ এই বৰ্ণকেইটা মুখস্থ কৰিব দিছে গতিকে মই যেনেকৈ মাতি দিছিলোঁ আগতে প্ৰথম ভিডিঅ'টোত যে স্বৰবৰ্ণবিলাক অ আ ই ই উ উ এনেকৈ তোমালোকে পঢ়াৰ প্ৰেক্টিছ কৰিবা তাৰপিছত দুই নম্বৰ ঠিক তেনেদৰে ব্যঞ্জন বৰ্ণসমূহ তেনেকৈ মাতিবা যেনেকৈ এবাৰ মই অলপ দেখুৱাই দিছিলোঁ কিন্তু ব্যঞ্জন বৰ্ণসমূহ বেছি অসুবিধা নাই কিন্তু স্বৰবৰ্ণখনত অলপমান বহুতৰে অসুবিধা লাগে প্ৰথম প্ৰথম শিকে কাৰণে কিন্তু দুই নম্বৰ যিটো কুৱেশ্যন ইয়াতে দিছে কি খালী ঠাই পূৰ কৰা খালী ঠাই পূৰ কৰা হ'লে প্ৰথমতে আছে ৰ যোগ উ অৰ্থাৎ আমি আগৰ যি সংযুক্ত বৰ্ণবিলাক পাই আহিছিলোঁ সংযুক্ত বৰ্ণবিলাক তোমালোকে অলপ চাব লাগিব মই কৈছিলোঁ স্বৰবৰ্ণ ব্যঞ্জন বৰ্ণ হলন্ত থাকিলে কি কনচেপ্ট হয় সেই কথাটো ৰ যোগ উ গতিকে আমি ইয়াতে হ'ব ৰু আৰু যদি দীৰ্ঘও বলা হয় হ'লহেঁতেন দীৰ্ঘ হ'লে ইয়াৰ ৰূপটো এনেকুৱা হ'লে গতিকে আমি ৰ তাৰপিছত ক্ষয় ক্ষয়ৰ কথাটো মই কৈছিলোঁ যে ক্ষয়টো সদায় এইটো সংযুক্ত বৰ্ণ হিচাপে ধৰা হয় কাৰণ এইটো হ'ব ক যোগ মূৰ্ধন্য হ আৰু ইয়াতে কিন্তু হচন্ত দিব লাগিব কাৰণ এইটো ব্যঞ্জন বৰ্ণ ই চিংগু ইয়াত কোনো সেই নাথাকে ইয়াত কোনো অ মানে স্বৰবৰ্ণ লগ হৈ নাই তাৰপিছত ইয়াতে তিনিটা আছে জ্ঞ জ্ঞটোত হ'ল আমাৰ জ্ঞটো এটি সংযুক্ত বৰ্ণ ইয়াতো আমি তিনিটা যদি আমি দুটা বৰ্ণটো লিখিব পাৰোঁ কিন্তু এতিয়া তিনিটা যিহেতু দিছে আমি অলপ সেই কৰি লিখিব লাগিব এইটো হ'ব বৰ্গীয় জ তাৰপিছত ঞ আৰু অ অৰ্থাৎ বৰ্গীয় জ ইয়াতে কি আমি হচন্ত দিব লাগিব ইয়াতো হচন্ত দিব লাগিব আমি কাৰণ আমি এইটো ব্যঞ্জন বৰ্ণ কিন্তু আমি এইটো যদি নিদিওঁ তেতিয়া কিন্তু ইয়াতে হচন্তডাল আমি নিদিলেও হৈ যাব কিন্তু যদি তিনিটা কৰি দিয়ে তেতিয়াহ'লে আমি এইটো হচন্তডাল কিন্তু দিব লাগিব তাৰপিছত ক যোগ ৰ অৰ্থাৎ ক্ৰ ইয়াতে হচন্তডাল ৰৈ গৈছে ইয়াতে হচন্তডাল দিব লাগিব ক্ৰ যোগ ৰ অৰ্থাৎ ক্ৰ কিন্তু যদি এইটো আমি তিনিটা থাকিলোঁ ডেচ ডট ডট দিয়া তেতিয়া কিন্তু আমি ৰ তলৰ হচন্ত দি পেলাই অটো লিখিলোঁ হয় কিন্তু যেতিয়া এইটো নাই আমি লিখোঁ তাৰপিছত আছে গণেগ্ন এতিয়া আমি গটো লিখিব লাগিব হচন্ত দিয়া তাৰপিছত উঙাংশ ইয়াতে আছে যিটো উঙ অৰ্থাৎ উঙটোৰো আমি হচন্ত দিব লাগিব তাৰপিছত নৈচেঞ্চ আছে এইটোতো ইজি আছে নিয় আৰু প্ৰথম চ নিয় আৰু প্ৰথম চ গতিকে আমি নিয়টোত হচন্ত দিব লাগিব তাৰপিছত পয়টেপ্ত খুব ইজি প হচন্ত যোগ ত ঠিক তেনেদৰে চটো এইটো আমাৰ তালিব্যাসৰ হচন্ত আছে তাৰপিছত আমি ইয়াতে অকল প্ৰথম চটো দিলে হৈ যাব তাৰপিছত ক স যোগ ক ইয়াতে কিন্তু আমি শেষৰ বৰ্ণটোত হচন্ত নিদিওঁ তাৰপিছত সংযুক্ত বৰ্ণবোৰ ভাঙি দেখুৱাব দিছে ইজিয়ে একে কথা আমি আগৰ নিচিনা এইটো যদি দিওঁ আমি হ'ব লাগিব ক যোগ ন ন তাৰপিছত স্ম এইটোত কিন্তু আমি ক্ষয়টোত আমি যি যি পাইছিলোঁ সেইকেইটা কিন্তু লগ হৈ যাব এইটো পাইছিলোঁ ক্ষয় মানে প্ৰথম ক্ষয়টো ভাঙিব লাগিব ক্ষয় হ'লে ক যোগ মূৰ্ধন্য হচ যোগ ম এনেকৈ লিখিলেই হ'ব ঘ আৰু ঘ্ৰ ঘ্ৰটো এইটো একে ঘ হচন্ত যোগ ৰ তাৰপিছত ল্য এইটো হ'ব ল যোগ
হসন্ত থাকিব য, এনেকৈ বাকীকেইটাও এনেকৈ হ'ব, তোমালোকে পাৰিবা। তোমালোকে এইকেইটা পাৰিছানে পাৰা নাই, এইকেইটা মই তোমালোকলৈ এৰিলোঁ। তোমালোকে অলপ প্ৰেক্টিচ কৰি পেলাই কমেণ্টত তোমালোকে কমেণ্টত জনাবাচোন যে তোমালোকে একচুৱেলি এইকেইটা কৰিব পাৰিছানে পাৰা নাই। তেতিয়া ময়ো গম পাম যে একচুৱেলি মই শিকোৱাতে তোমালোকে একচুৱেলি বুজি পাইছানে পোৱা নাই, নে বুজাত অসুবিধা হৈছে। আৰু যদি বুজাত কিবা অসুবিধা হৈছে তোমালোকে তাত নিশ্চয় লিখিবা, আৰু হয়তো পিছত মই ভিডিঅ' বনাই হয়তো আৰু এবাৰ বুজাই দিয়াৰ চেষ্টা কৰোঁ, বা তোমালোকে ভিডিঅ'টো বাৰে বাৰে চোৱাৰ চেষ্টা কৰিবা। এতিয়া দুবাৰমান চালে হয়তো ভালকৈ বুজি পাবা। তাৰপিছত ইয়াতে আছে আমাৰ 4 নম্বৰ এইটো, ৰ বৰ্ণটোৰ লগত স্বৰ চিহ্নবোৰ যোগ কৰা। কিন্তু যেনেকৈ আমি আগতে দেখিছিলোঁ ক বৰ্ণটোৰ লগত এটা স্বৰ চিহ্ন যোগ কৰি দেখুৱাই দি দিছিল, কিন্তু ইয়াতে ৰ বৰ্ণটোৰ তেনেকৈ এনেকৈ কি হ'ব, ৰা তাৰপিছত ৰি দীৰ্ঘই ৰি, তাৰপিছত মাত্ৰ ইয়াতে দুটা বৰ্ণৰ অলপ বেলেগ হ'ব। ৰু এতিয়া এনেকৈ হ'লে হ্ৰস্বটো ৰু আৰু এইটো হ'ব দীৰ্ঘটো ৰু, বাকী একে হ'ব ৰি ৰি, তাৰপিছত ৰিটো আমাৰ ইমান প্ৰয়োগ নহয়। তাৰপিছত ৰে ৰৈ ৰ ৰৌ, এনেকৈ আমি গোটেই বৰ্ণকেইটাৰ সেই দি দিব পাৰিম। আৰু আমি সেইকেইটাও দিব পাৰোঁ, ব্যঞ্জন অৰ্থাৎ অনুচ্চাৰ বিসৰ্গ, আৰু এনেকৈ আমি হসন্ত দিও দিব পাৰোঁ, এইকেইটাও দিব পাৰি পিছৰ পিনে। যি নহওক, তোমালোকে ইয়াতে মনত ৰাখিবলগীয়া কথা এই দুটা, ৰু আৰু ৰিটোৰ অলপ বেলেগ ধৰণে প্ৰয়োগ দেখাত হয়। তাৰপিছত 5 নং সংস্কৃত ভাষাত সংখ্যা চিহ্নবোৰ লিখা। আমি অলপ আগতে আমি প্ৰথম ভিডিঅ'টোত এইখিনি ধুনীয়াকৈ দিছিলোঁ যে 1, 2 অৰ্থাৎ টুটোৰ এই ইয়াতে টুকটো নাথাকে। তাৰপিছত 3 অৰ্থাৎ এইটো 3টোৰ ইংৰাজী 3 নিচিনা পাক এটা আছে, 4 তাৰপিছত এইটো 5, 6 এটা 3টোৰ এটা 3টোৰ উল্টা নিচিনা, তাৰপিছত 7, 8, 9 আৰু 10 এনেকৈ আমি লিখিব পাৰোঁ। তাৰপিছত ইয়াতে ইয়াৰ পৰা পৰীক্ষাত 2 নহা নহয়, মাজে সুধে যে আমি যিমানবিলাক বৰ্ণবিলাক উচ্চাৰণ কৰোঁ, এই উচ্চাৰণ কৰোঁতে এই বৰ্ণবিলাকৰ নিৰ্দিষ্ট স্থান আছে, অৰ্থাৎ আমাৰ মুখখন এটা স্পীচ, তোমালোকে স্পীচৰ এটা যন্ত্ৰ বুলি যদি ভাবা, যে ক'ৰবাত বতাহ বা প্ৰেছাৰ এনেকুৱা চববিলাক মিলি পেলাই আমাৰ বৰ্ণবিলাক উচ্চাৰণ হয়, আৰু এই বৰ্ণবিলাক উচ্চাৰণ হওঁতে কিছুমান নিৰ্দিষ্ট স্থায়ীত বতাহটোৱে আমাৰ পেটৰ পৰা আহি পেলাই বতাহটো এটা নিৰ্দিষ্ট ঠাইত খুন্দা মাৰে, আৰু সেই খুন্দা মাৰিলেহে সেই বৰ্ণবিলাকে কি হয় সঠিকভাৱে উচ্চাৰিত হয়। যেনেকৈ তোমালোকে এটা প্ৰেক্টিচ কৰি চাব পাৰা যে ওঠ দুটা লগ নলগাকৈ তোমালোকে প ফ ব ভ ম এনেকৈ ক'ব পাৰানে নোৱাৰা, এইটো তোমালোকে প্ৰেক্টিচ কৰি চাবা। অৰ্থাৎ আমাৰ সেইকাৰণে এই বৰ্ণবিলাক ওষ্ঠ বৰ্ণ বুলি কোৱা হয়, কাৰণ এইবিলাক উচ্চাৰণ কৰোঁতে আমাৰ ওঠ দুটি খুব জৰুৰী, মানে ওঠ দুটি নোহোৱাকৈ এই বৰ্ণ দুটা বৰ্ণকেইটা উচ্চাৰণ কৰিব নোৱাৰি। গতিকে এনেকুৱা বৰ্ণ আছে, বৰ্ণবিলাকৰ আমি যদি চাওঁ, চ অ আ ক খ গ ঘ ঙ আৰু হ, এই বৰ্ণকেইটা কণ্ঠ বৰ্ণ বুলি কৈছে। অৰ্থাৎ এই বৰ্ণকেইটা উচ্চাৰণ হওঁতেই কণ্ঠটো আমাৰ বেছিকৈ প্ৰয়োগ হয়, অৰ্থাৎ তাত আহি বতাহে খুন্দা মাৰে আৰু তাৰ পৰাই বৰ্ণটো, সেইকাৰণে উচ্চাৰণৰ স্থান কণ্ঠ বুলি কোৱা হয়, আৰু সেইকাৰণে এইকেইটা কণ্ঠ বৰ্ণ বুলি কোৱা হয়। তোমালোকে অলপ মনত ৰাখিব লাগিব, কিন্তু একচুৱেলি এইবিলাক পিছৰ যদি তোমালোকে সংস্কৃত পঢ়া কিছুমান সূত্ৰ আকাৰে পাবা, যেনে এই বৰ্ণকেইটাৰ সূত্ৰ অকুহ বিচৰ্জনীয় নাম কণ্ঠ, অৰ্থাৎ অকুহ অৰ্থাৎ অ মানে হৈছে অ আ থাকিল, আৰু কু মানে মই কৈছিলোঁ ক বৰ্গ, ক খ গ ঘ ঙ এইকেইটা, এনেকৈ আৰু হটো থাকিল, এনেকৈ আমাৰ কণ্ঠ বৰ্ণ। তাৰপিছত ইচু য়েচনাং তালু অৰ্থাৎ তালু তালু বৰ্ণ অৰ্থাৎ তালব্য বৰ্ণ, এইকেইটা ই ই মানে হস্ব ই দীৰ্ঘ থাকিল, ইতে থাকিল, তাৰপিছত স বৰ্গটো থাকিল, স বৰ্গ মানে গোটেই স বৰ্গকেইটা, আৰু ইয় আৰু স এই দুটা লগ হৈ থাকিব, এইকেইটা হৈছে আমাৰ তালব্য বৰ্ণ। পৰীক্ষাত 2 নম্বৰ সুধে দুটা তালব্য বৰ্ণৰ নাম লিখিব দিলে বা দন্ত বৰ্ণ, ঠিক তেনেদৰে ঋতু ৰচানাং মূৰ্ধা, এনে পিছত তোমালোকে যদি সংস্কৃত পঢ়া এনেকুৱা সূত্ৰবিলাক পায়, ঋতু লচানাং দন্তা এনেকৈ অৰ্থাৎ দন্ত বৰ্ণ, সেইবিলাক এনেকৈ দন্ত বৰ্ণৰ সূত্ৰ আছে, মূৰ্ধা বৰ্ণৰ সূত্ৰ আছে। আৰু যেনেকৈ আমাৰ কৰ পৰা মলৈকে গোটেই বৰ্ণকেইটাক স্পৰ্শ বৰ্ণ বুলিও কয়, স্পৰ্শ
তাৰ পিছত লি এনেকৈ এইকেইটা টু মানে গোটেই ট বৰ্গ কটা দন্ত ট আৰু এইটো মূৰ্ধন্য ট বৰ্গ তাৰপিছত এইটো আমাৰ প বৰ্গ বাকী উ উ তাৰপিছত এনেকৈ ম গোটেইকেইটা মানে প বৰ্গ থাকিল এইকেইটা অষ্ট বৰ্ণ অৰ্থাৎ দন্ত অষ্ট মূৰ্ধা তালু এই বৰ্ণবিলাক আমাৰ যথেষ্ট জানিবলগীয়া তাৰপিছত এ তাৰপিছত এ এ এইবিলাক কণ্ঠ আৰু তালু কেতিয়াবা বৰ্ণ দুটাই সংযুক্ত হয় ঠাই দুটুকুৰ আমাৰ লাগে সেই তেতিয়া সেইবিলাক বৰ্ণ কণ্ঠ তালু অৰ্থাৎ কণ্ঠ আৰু তালু আমাৰ এ আৰু ঐ কতে কণ্ঠ আৰু তালু বিশেষভাৱে প্ৰয়োগ হয় অ অ অ ঔ এইকেইটা বন্ধ কৰোঁ কণ্ঠ আৰু ঔষ্ঠ দুয়োটা বৰ্ণ সেইকাৰণে এইকেইটা বন্ধ কণ্ঠস্থ বৰ্ণ ইংৰাজীত নামবিলাকো আছে চাব পাৰিবা তাৰপিছত ৱ অৰ্থাৎ এই ৱটো দন্তস্থ বৰ্ণ দন্ত আৰু অৰ্থাৎ দাঁত আৰু ওঠ দুয়োটা প্ৰয়োগ ঘটে আমাৰ ৱ বৰ্ণটো অৰ্থাৎ আমি প্ৰয়োগ কৰিব লগা হয় অনুচ্চাৰ অনুচ্চাৰটো নাচিকা বৰ্ণ বা নাচিকীয় আৰু যিকেইটা বৰ্ণ আমাৰ নাকৰ মানে বিশেষভাৱে প্ৰয়োগ হয় সেইকেইটা বৰ্ণক অনুনাসিক বৰ্ণ বুলি কোৱা হয় আমাৰ শেষৰ ফালে বিশেষকৈ যি পাঁচটা বৰ্গ আছে ছ ক ছ ত ট আৰু প এইকেইটা বৰ্গ আছে এই বৰ্গকেইটাৰ শেষৰ যিটো বৰ্ণ বৰ্ণকেইটাক আমি অনুনাসিক বৰ্ণ বুলি কওঁ অৰ্থাৎ নাকৰ ব্যৱহাৰ যথেষ্ট হয় গতিকে ন্য ন ননম এনেকৈ আমি একেলগে মাতিব পাৰোঁ ন্য ননম গতিকে এই বৰ্ণকেইটাও আমাৰ জানিব লগা গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইখিনি যিখিনি দিছোঁ তোমালোকে চাবা আৰু তোমালোকে ভাল নে বেয়া পাইছা শিকি এইখিনি তোমালোকে আমাৰ কমেণ্টত নিশ্চয় জনাবা আৰু এই সময়টো যিহেতু কোনো ছাত্ৰ ছাত্ৰীয়ে শিক্ষকৰ লগত ডাইৰেক্ট কানেকশ্যন বা আমি মুখামুখি ক্লাছ নাপাওঁ গতিকে তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত এই ভিডিঅ'কেইটা শ্বেয়াৰ কৰিবা থেংক ইউ